ইউটিউব ভাৰ্চেছ টিকটক ইউটিউব ভাৰ্চেছ টিকটক এই যুদ্ধখনটো বহুত দিনৰ পৰা চলিয়ে আছিলে আৰু তাৰপিছত আহিলে কেৰিমিনাটিৰ ভিডিঅ' কেৰিমিনাটিৰ ৰ'ষ্টিং ভিডিঅ' অহাৰ পিছত যেতিয়া ভিডিঅ'টো হৈ গ'ল ইউটিউবৰ পৰা ডিলিট তাৰপিছতে আমাৰ ফেনসকলটো কম নহয় তেওঁলোক গৈ পালেগৈ চিধাই প্লে' ষ্ট'ৰ আৰু প্লে' ষ্ট'ৰত আৰম্ভ কৰিলে 1 ষ্টাৰ ৰেটিং দিয়াৰ টিকটক এপ্লিকেশ্যনটোত আৰু টিকটক এপ্লিকেশ্যনটোত 1 ষ্টাৰ ৰেটিং দিবলৈ আৰম্ভ কৰাৰ পাছতে টিকটকৰ যিটো ৰেটিং আছিলে 4.5ৰ পৰা হৈ গ'ল 2.0 তো গাইজ এই ক্ষেত্ৰত টিকটকৰ যেতিয়া ৰেটিং ইমান কমি অহাৰ পিছত টিকটকটো পিভৰিত পৰিছে আৰু হয়তো টিকটক হৈ যাব পাৰে ইণ্ডিয়াত বেন আৰু হ'বও লাগে টিকটক ইণ্ডিয়াত বেন কিয় হ'ব লাগে সেয়া আলোচনা কৰোঁ আহক প্ৰথম কথা হ'ল টিকটকটো হ'ল চাইনাৰ বস্তু আৰু আপোনালোকেতো নিশ্চয় জানেই যে চাইনা হ'ল এনেকুৱা এখন দেশ যি নিজকে একেবাৰে লুকুৱাই থাকে আপুনি যদি আজি চায় যে চাইনাত ফেচবুক বা ইনষ্টাগ্ৰাম ব্যৱহাৰ কৰা নেদেখে চাইনাত আনকি হোৱাটছএপো ব্যৱহাৰ নকৰে তেওঁলোকৰ তাত নিজৰ এপ্লিকেশ্যন উইচাট ব্যৱহাৰ কৰে আনকি চাইনাত বেন কৰি থোৱা আছে ইউটিউবো গতিকে ভাবকচোন চাইনাই নিজক ইমান লুকুৱাই ৰাখিছে দেশখনৰ পৰা বেলেগ দেশৰ পৰা নিজৰ দেশখনক ইমান লুকুৱাই ৰাখিছে কিন্তু তেওঁলোকে বনোৱা যিটো এপ টিকটক আৰু এই টিকটক কিন্তু গোটেই ৱৰ্ল্ডত ফেমাছ বিশেষকৈ চবতকৈ ডাঙৰ অডিয়েঞ্চ আছে আমাৰ ভাৰততে আৰু তাৰপিছত আছে ইউএছত চ' ভাবক চাইনাই বনোৱা এপ্লিকেশ্যনটোত যিমানবিলাক অডিয়েঞ্চ তেওঁলোকে টাৰ্গেট কৰি লৈছে সেই টিকটক এপ্লিকেশ্যনটোৰ পৰা তেওঁলোকক কি ল'ব পাৰে যদি আপোনালোকে প্লে ষ্ট'ৰত যায় আৰু প্লে ষ্ট'ৰত টিকটকৰ পাৰ্মিশ্যনবিলাক চায় তেতিয়াহ'লে আপোনালোকে দেখিব যে ষ্ট'ৰেজৰ পৰা মাইক্ৰফোনৰ পৰা কেমেৰাৰ পৰা লোকেশ্যনলৈকে সকলোবিলাক পাৰ্মিশ্যনে বিচাৰে আৰু চাইনাৰ চৰকাৰে কোৱা মতে যে যেতিয়াই প্ৰয়োজন হ'ব তেতিয়াই টিকটকৰ পৰা চাইনাৰ চৰকাৰে এই ডাটাবিলাক আপোনালোকৰ পৰা ল'ব পাৰে মানে টিকটকে আপোনাৰ পৰা কিছুমান ডাটা কালেক্ট কৰি থৈছে আৰু এই কালেকশ্যন কৰা ডাটাবিলাক যেতিয়াই মন যায় চাইনাই তেতিয়াই টিকটকৰ পৰা লৈ ল'ব পাৰে তো ভাবকচোন এই ডাটাবিলাক যদি লৈ লয় চাইনাৰ চৰকাৰে কিমান সহজতে চাইবাৰ এটেক দিব পাৰিব গোটেই ৱৰ্ল্ডতে আৰু এইবাবেই হয়তো ইণ্ডিয়াত এতিয়া আকৌ টিকটক বেন হৈ যোৱাৰ চান্সটো লাহে লাহে বৃদ্ধি পাইছে আৰু বিশেষকৈ এটা নিউজ এতিয়া আহি পৰিছে যে এজন ফেমাছ টিকটকাৰ একমাহমানৰ আগত এটা ভিডিঅ' আপলোড দিছিল মই টিকটকাৰজনৰ নামটো নকওঁ আৰু সেই ভিডিঅ'টোত কোৱা হৈছে যে ভিডিঅ'টোত এচিড এটেকক প্ৰমোশ্যন কৰিবলৈ চেষ্টা কৰা হৈছে এচিড এটেকৰ নিচিনা এটা যিটো ইমান ক্ৰিমিনেল বিষয় সেই বিষয়টোক প্ৰমোশ্যন কৰিবলৈ চেষ্টা কৰা হৈছে আৰু সেইবাবে এতিয়া সেই বিষয়টো ইতিমধ্যে চৰকাৰৰ হাতত আহি পৰিছে আৰু চৰকাৰে তাৰ ওপৰত ষ্টেপ লৈছে গতিকে অতি সোনকালে টিকটকটো ডিলিট হৈ যাব পাৰে তো আপোনালোকে কি হয় টিকটক ডিলিট হ'ব লাগে নে নালাগে সেই বিষয়ে কমেণ্ট কৰি জনাব আৰু লগতে যদি আপোনালোকে এতিয়াও টিকটকক গৈ ৰেটিং দিয়া নাই তেনেহ'লে প্লে ষ্ট'ৰত গৈ ৰেটিংটো দি লওক তো সেই ৰেটিং চাইও হয়তো সোনকালে প্লে ষ্ট'ৰে টিকটকক বাহিৰ কৰি দিব পাৰে তো ইমানেই আছিল আজি ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইটো নতুন চেনেল হয় আপোনালোকৰ বাবে লৈ আহিছোঁ এনেকুৱা ধৰণৰ টেকন'লজি বিভিন্ন বিষয়ৰ ওপৰত ভিডিঅ' বনাই থাকিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব যাতে মই নতুন ভিডিঅ' বনালে তাৰ নটিফিকেশ্যনটো আপোনালোকলৈ গৈ থাকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ